হেল্ল' হিৱান মই কল্যাণী আজি মই আপোনালোকলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ যিহেতু এইকেইদিন মই ভালদৰে ফুলৰ ভিডিঅ' দিব পৰা নাছিলোঁ মই এইকেইদিন শ্বৰ্ট আৰু বিভিন্ন ধৰণৰ গছ গছনিৰ ওপৰতে ভিডিঅ' দি আছিলোঁ যিহেতু মোৰ ফুলনি বাৰীত বিভিন্ন ধৰণৰ কাম হৈ আছিলে গছ কটা আৰু নেটখনো অকণমান বনাবলগীয়া হৈছে এইবাৰ ফুলনিখন অকণমান বেলেগ হ'ব আপোনালোকে ভিডিঅ' দিয়াত পলম হোৱাৰ বাবে বেয়া নাপাব আজি মই ভিডিঅ'ত এইকেইদিনত কি কি ফুলৰ কাটিং কৰিব পাৰোঁ তাৰ ওপৰতে ভিডিঅ'টো দিম বুলি ভাবিছোঁ আহকচোন এতিয়া ভিডিঅ'ৰ মাজলৈ যাওঁ ফুলৰ কাটিং লগোৱাৰ সময়ত আপোনালোকে মাটিখিনি সুন্দৰভাৱে প্ৰস্তুত কৰি ল'ব বালি মাটি আৰু পাৰিলে অকণমান কেঁচুসাৰ বা পচন সাৰ আৰু লগতে ক কপিত অকণমানো মিক্স কৰি লগাব তেতিয়া আপোনালোকৰ কাটিংবোৰ সুন্দৰভাৱে গ্ৰ' হৈ যাব মোৰ এইজোপা কেমেলীয়া এইবাৰ খুব ধুনীয়াকৈ ফুলিছে ইয়াৰ ওপৰতো ভিডিঅ' দিয়া হৈছে আপোনালোকে চাই ল'ব নাই চোৱা যদি এইকেইদিনত আপোনালোকে বিভিন্ন ধৰণৰ ফুলৰ কাটিং লগাব পাৰিব যিহেতু এইকেইদিন বৰষুণ দি আছে ফেব্ৰুৱাৰী মাহ মাৰ্চ এই দুমাহত বিভিন্ন ধৰণৰ ফুলৰ কাটিং লগাব পাৰি অৱশ্যে বাৰিষাতো লগাব পাৰি আপোনালোকে এক নম্বৰত এই পলকা ডট প্লেণ্টৰ কাটিং লগাব পাৰিব এই সময়ত খুব সুন্দৰভাৱে পলকা ডট বাচি যাব মোৰ কেইবাটাও জাতৰ আছে আৰু ইয়াৰ গুটিৰ পৰাও হয় পলকা ডট প্লেণ্ট এইটো এটা ভেৰাইটিৰ হয় এইবিলাক পটককৈ ডালৰ পৰা হৈ যায় দুই নম্বৰত আপোনালোকে পাৰ্পল হাৰ্টৰ কাটিং লগাব পাৰে পাৰ্পল হাৰ্টো খুব ধুনীয়াকৈ বাচি যায় এই সময়ত তিনি নম্বৰত আপোনালোকে পেণ্টাছ ফুলৰ কাটিং লগাব পাৰে পেণ্টাছো এই সময়ত খুব ধুনীয়াকৈ গ্ৰ' কৰিব ইয়াৰ এটা আগ যদি আপোনালোকে ভাঙি এনেকুৱা ধৰণৰ আগ এটা যদি ভাঙি লগাই দিয়ে তেতিয়া খুব ধুনীয়াকৈ গ্ৰ' হৈ যাব এই ফুলজোপা চাৰি নম্বৰত আপোনালোকে নয়নতৰা কাটিং লগাব পাৰে নয়নতৰা খুব ধুনীয়াকৈ গ্ৰ' হৈ যায় কাটিঙৰ পৰা এইকেইটা মোৰ কাটিঙৰ পৰা তৈয়াৰ কৰাই হয় পাঁচ নম্বৰত আপোনালোকে বেঙনীয়াৰ কাটিং লগাব পাৰে এই সময়ত বেঙনীয়া যদি সৰু ডাল এটা আপোনালোকে লগায় তেতিয়া খুব ধুনীয়াকৈ গ্ৰ' কৰিব এই সৰু এনেকুৱা নিচিনা আগ এটা আপোনালোকে ভাঙি লগাই দিলেই হৈ যাব খুব সুন্দৰভাৱে গ্ৰ' হৈ যায় ছয় নম্বৰত আপোনালোকে ইফৰবিয়াৰ কাটিং লগাব পাৰে এই সময়ত খুব ধুনীয়াকৈ গ্ৰ' হ'ব ইফৰবিয়াসমূহ এনেকুৱা সৰু ডাল এটা যদি আপোনালোকে ভাঙি লগাই দিয়ে বালি মাটি মিক্স কৰি তেতিয়া সুন্দৰভাৱে গ্ৰ' হৈ যাব ইফৰবিয়াবোৰ সাত নম্বৰত আপোনালোকে কলিয়াছৰ কাটিং লগাব পাৰে কলিয়াছৰ এনেকুৱা সৰু সৰু আগ যদি এই সময় লগাই দিয়ে বাৰিষাৰ বাবে খুব ধুনীয়া আঠ নম্বৰত আপোনালোকে এৰেলীয়া গছৰ কাটিং লগাব পাৰিব এই সময়ত এৰেলীয়াবোৰো খুব ধুনীয়াকৈ গ্ৰ' হৈ যায় খুব সহজতে হৈ যায় এই এৰেলীয়া প্লেনবোৰ দেখিবলৈও ধুনীয়া হয় নম্বৰত আপোনালোকে মানি প্লান্তৰ কাটিং লগাব পাৰে যেতিয়া যিহেতু এতিয়া গ্ৰয়িং পিৰিয়ড হয় এই মানি প্লান্তৰ এই আগবিলাক লগাই দিলেই খুব সহজতে হৈ যাব ইয়াতে কাটি যদি আপোনালোকে এই আগটো লগাই দিয়ে তেতিয়া মানি প্লাণ্ট সুন্দৰভাৱে গ্ৰ' হৈ যাব দহ নম্বৰত আপোনালোকে এই হাইডেঞ্জিয়া লগাব পাৰে হাইডেঞ্জিয়াৰ কাটিঙো এই সময়ত খুব ধুনীয়াকৈ গ্ৰ' হৈ যায় ফেব্ৰুৱাৰী মাৰ্চতে এই হাইডেনজিয়াবোৰ লগাব পাৰি ভিডিঅটো ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ শেয়ার আৰু আর কমেন্ট আৰু আর প্রথমবার যদি চেনেলটো চাইছে সাবস্ক্রাইব কৰি লব আজিলৈ আজিল